ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ মই বিষ্ণু শইকীয়াই আৰু আপোনালোকে জানে নিশ্চয় যে আজিৰ পৰা স্তব্ধ হৈ পৰিব ৰাজ্যত সম্পূৰ্ণৰূপে পৰিবহণ ব্যৱস্থা আৰু ইতিমধ্যেই ৰাজ্যৰ পৰিবহণ ব্যৱস্থা সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে বা স্থবিৰ হৈ পৰিছে আপুনি যদি ক'ৰবালৈ যাবলৈ বিচাৰিছিল বা আপোনাৰ কিবা ভ্ৰমণসূচী আছিল বা কোনো ঠাইলৈ আপুনি যোৱাৰ যদি কিবা প্লেনিং আছিল তেনেহ'লে আপুনি সেই প্লেনিং আজি বাতিল কৰক কাৰণ ৰাজপথলৈ যদি আপুনি ওলাই আহে বাছ স্থানলৈ যদি আপুনি ওলাই আহে এখনো আজি গাড়ী নাপাব কাৰণ ইতিমধ্যেই মটৰ শ্ৰমিক পৰিবহণ সন্থাই যি কৰ্মবিৰতি পালন কৰিছে যি তেওঁলোকে আজিৰ পৰা যি তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে সেই কৰ্মবিৰতিৰ ফলত ৰাজপথত এখনো গাড়ী দেখিবলৈ পোৱা নাই কাৰণ হিট এণ্ড ৰাণ যি নতুন পৰিবহণ আইন অনা হৈছে কেন্দ্ৰীয় চৰকাৰে সেই আইনখনৰ বিৰোধিতাৰে মটৰ পৰিবহণ শ্ৰমিক সন্থাই যি কৰ্মবিৰতি আৰম্ভ কৰিছে ইয়াৰ ফলস্বৰূপে ৰাস্তাত আপুনি এখনো সৰু গাড়ীও নাপাব আনকি অ'লা উবেৰ বিচাৰিলেও আজি আপুনি লাভ নকৰিব কাৰণ এই আইনখনৰ বিৰোধিতা কৰিছে সমগ্ৰ দেশৰ মটৰ পৰিবহণ শ্ৰমিক সন্থাই ইতিমধ্যেই অসমতো দেখিবলৈ পোৱা গৈছে খানাপাৰাত শূন্য হৈ পৰিছে যাত্ৰীবাহী বাছ শূন্য হৈ পৰিছে গুৱাহাটী মহানগৰীত এখনো যাত্ৰীবাহী বাছ নাই অ'লা উবেৰ নাই একেদৰে অসমৰ আন আন জিলাসমূহতো একেই পৰিস্থিতি বিৰাজ কৰিছে আপুনি যদি ক'ৰবালৈ যাবলগীয়া আছে বা আপুনি যদি গাড়ীৰে যাত্ৰা কৰিম বুলি ভাবিছে তেনেহ'লে আপুনি আজি সেই পৰিকল্পনা বাদ দিয়ক কাৰণ ইতিমধ্যেই সকলো মটৰ পৰিবহণ শ্ৰমিক সন্থাৰ নিৰ্দেশমে প্ৰতিখন গাড়ীয়ে তেওঁলোকে আজি ৰাজপথলৈ উলিওৱা নাই আৰু আজিৰ পৰা তেওঁলোকে দুদিন ধৰি অহা বিগত দুদিনলৈ তেওঁলোকে এই কৰ্মবিৰতি পালন কৰিছে গতিকে আপুনি যাত্ৰা কৰিবলৈ হ'লে এতিয়া আপুনি নিজা বাহন ল'ব লাগিব অন্যথা বিকল্প চিন্তা কৰিব লাগিব কাৰণ ৰাজপথলৈ ওলালে আপুনি এখনো বাহন দেখিবলৈ নাপাব ইতিমধ্যে স্থবিৰ হৈ পৰিছে ৰাজ্যৰ যাতায়ত ব্যৱস্থা সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে এখনো বাহন দেখিবলৈ পোৱা নাই গুৱাহাটী মহানগৰী বিশেষকৈ অত্যন্ত ব্যস্ত অঞ্চল বুলি কোৱা যায় য'ৰ পৰা অসমৰ বিভিন্ন স্থানলৈ গাড়ী চলে খানাপাৰাত যদি আমি চাওঁ খানাপাৰাৰ পৰিৱেশ প্ৰায় শূন্য এখনো গাড়ী দেখিবলৈ পোৱা নাই আনকি ট্ৰেভেলাৰে হওক মেজিকেই হওক বা আপুনি বে অ'লা উবেৰো যদি আপুনি বিচাৰি যায় তেনেহ'লে আপুনি অ'লা উবেৰো নাপাব কাৰণ তেওঁলোকে যি সৰ্বাত্মক ধৰ্মঘট আৰম্ভ কৰিছে বা কৰ্মবিৰতি আৰম্ভ কৰিছে ইয়াৰ ফলস্বৰূপে এতিয়া অসুবিধাত পৰিছে যাত্ৰীসকল খানাপাৰাত চাবলৈ গ'লে খানাপাৰাৰ পৰা উজনি অসম বা বিভিন্ন স্থানলৈ গাড়ী চলে গাড়ীসমূহ যায় উজনি অসমৰ পৰা মধ্য অসমলৈ যিহেতু খানাপাৰা অন্যতম কেন্দ্ৰ যাতায়তৰ সেই কেন্দ্ৰটোত ইতিমধ্যেই সেই স্থানত কিন্তু এখনো গাড়ী দেখিবলৈ পোৱা নাই আমাৰ সতীৰ্থ সাংবাদিকসকলে গৈছিলে একেদৰে আপুনি গুৱাহাটী মহানগৰীত আজি চিটিবাছেৰে যদি আপুনি অফিচলৈ যাম বুলি ভাবিছে বা কাৰ্যালয়লৈ যাম বুলি ভাবিছে বা আপুনি যিকোনো স্থানলৈ যাম বুলি ভাবিছে তেনেহ'লে সেই পৰিকল্পনা বাদ দি আপুনি অন্য পৰিকল্পনা কৰক নহ'লে কিন্তু আপুনি আজি অফিচ মিছ কৰিব পাৰে স্কুল কলেজ মিছ কৰিব পাৰে বা আপোনাৰ ক'ৰবাত যিকোনো যাবলগীয়া গন্তব্য স্থানলৈ আপুনি গৈ নাপাবও পাৰে গতিকে ইতিমধ্যে আমি কৈছোঁ যে মটৰ পৰিবহণ শ্ৰমিক সন্থাই হিট এণ্ড ৰানৰ যিখন নতুন আইন আনিছে চৰকাৰে আইনৰ কথা কৈছে সেই আইনখন সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছে এই আইনখনত কি আছে সেয়াও আপোনালোকে জনাতো দৰকাৰ মই দুটামান কথা এইখিনিতে উনুকিয়াই দিবলৈ বিচাৰিছোঁ কাৰণ ভাৰতীয় ন্যায় সংহিতাৰ দুহেজাৰ তেইছৰ যিটো তীব্ৰ গতিত দুৰ্ঘটনা সংঘটিত কৰা কৰিলে কি কি শাস্তি হ'ব পাৰে বা কেনেধৰণে এই দুৰ্ঘটনা প্ৰতিৰোধ কৰিবৰ কাৰণে কেনেধৰণে তীব্ৰবেগী বাহনৰ চালকসকলক নাকি লগাব পাৰে সেই সম্পৰ্কে উল্লেখ কৰা হৈছে দফা এশ চাৰিৰ অধীনত কোৱা হৈছে যে খুন্দিওৱাৰ পিছত মৃত্যু হ'লে কঠোৰ আইন দহ বছৰ পৰ্যন্ত জেল হ'ব পাৰে সাত লাখ টকা পৰ্যন্ত জৰিমনা হ'ব পাৰে এই আইনখন অনুসৰি একেদৰে আপুনি দুৰ্ঘটনা সংঘটিত কৰি লগে লগে আৰক্ষীক জনাব লাগিব দুৰ্ঘটনাৰ স্থান আপুনি এৰিব নোৱাৰিব আৰু আপুনি যা যদি কোনো লোক আপোনাৰ গাড়ীৰে দুৰ্ঘটনাগ্ৰস্ত হয় তেওঁ যদি আহত হয় তেওঁক কিনাৰ লগে লগে তেওঁক আপুনি হাস্পতাললৈ নিব লাগিব সেই স্থানৰ পৰা আপুনি যাব নোৱাৰিব যদি আঁতৰি যায় তেনেহ'লে আপোনাৰ ওপৰত যিখিনি ব্যৱস্থাৰ কথা উল্লেখ কৰা হৈছে সেইখিনি আইনী প্ৰক্ৰিয়া গ্ৰহণ কৰা হ'ব ভাৰতীয় দণ্ডবিধিৰ তিনিশ চাৰি ক এই ধাৰা অনুসৰি দুবছৰৰ অধী আপোনাৰ জেল হ'ব পাৰে দুবছৰ জেল হ'ব পাৰে দুশ ঊনসত্তৰ ভাৰ দুশ ঊনশী ভাৰতীয় দণ্ডবিধিৰ অধীনত দুৰ্ঘটনা ৰোধ কৰিব কৰিলে তীব্ৰ গতিত ছমাহৰ কাৰাদণ্ড হ'ব পাৰে গতিকে এনেধৰণৰ কঠোৰ যি চৰকাৰে আইন আনিছে এই আইনৰ বিৰোধিতাৰে আজি মটৰ পৰিবহণ মটৰ শ্ৰমিক ইউনিয়নে যি ধৰ্মঘট বা কৰ্মবিৰতি পালন কৰিছে তাৰ ফলস্বৰূপে কিন্তু সাধাৰণ লোকসকল বিপদত পৰিছে কাৰণ বহুলোকে চিটিবাছে কাৰ্যালয়লৈ অহা যোৱা কৰে বহুলোকে নিজৰ বিভিন্ন স্থানলৈ যাবলৈ হ'লে ৰাজহুৱা পৰিবহণ ব্যৱস্থা গ্ৰহণ কৰে বা ৰাজহুৱা পৰিবহণ ব্যৱস্থাৰ আলম লয় কিন্তু আজি কিন্তু আপুনি কোনো স্থানলৈ যাব নোৱাৰিব আপুনি যদি যাওঁ বুলি ভাবিছে ব্যক্তিগতভাৱে ব্যৱস্থা কৰি ল'ব লাগিব কাৰণ আজিয়ে নহয় কাইলৈ অৰ্থাৎ শনিবাৰৰ দিনটোলৈ কিন্তু কৰ্মবিৰতি থাকিব শ্ৰমিক মটৰ শ্ৰমিক ইউনিয়নৰ গতিকে ইতিমধ্যে আমি কৈছোঁ উল্লেখ কৰিছোঁ যে তেওঁলোকে যি কৰ্মবিৰতি পালন কৰিছে তাৰ ফলস্বৰূপে কেৱল বাছ বা যাতায়ত ব্যৱস্থাটোৱেই ব্যাহত হোৱা নাই এই যাতায়াত ব্যৱস্থাৰ সমান্তৰালভাৱে ৰন্ধন গেছৰ পৰিবহণো ব্যাহত হৈছে অৱশ্যে যিসক যিসমূহ জৰুৰীকালীন সেৱা আছে সেই জৰুৰীকালীন সেৱাসমূহ মটৰ শ্ৰমিক ইউনিয়নে তেওঁলোকে নিজে উল্লেখ কৰিছে যে সেইখিনি জৰুৰীকালীন যিসমূহ সেৱা আছে সেই সেৱাসমূহ স্বাভাৱিকভাৱেই চলি থাকিব কিন্তু চিলিণ্ডাৰৰ যি সেৱা আছে ঠিক একেদৰে আমি যদি চাওঁ তেতিয়াহ'লে পেট্ৰলিয়াম মজদুৰ ইউনিয়নো তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে অৰ্থাৎ আজি কিন্তু পেট্ৰল ডিপুত আপুনি তেল পাম বুলি যদি যায় তেনেহ'লে আশা নকৰিবও পাৰে আশা নকৰিব নাপাবও পাৰে বা পাবও পাৰে কাৰণ বহু ডিপু ইতিমধ্যে বন্ধ হৈ পৰিছে পুৱা পাঁচ বজাৰ পৰা তেল ডিপুসমূহ বন্ধ ৰাখিবলৈ পোৱা গৈছে একেদৰে বিভিন্ন স্থানত যিসমূহ বাছ স্থান আছে সেই বাছ স্থানসমূহ প্ৰায় শূন্য হৈ পৰিছে তাত কোনো মানুহ নাই কোনো গাড়ী নাই বা এখন অ'লা এবাৰৰ যদি আপুনি কেব বিচাৰে কেব এখনো আজি আপুনি নাপায় আজিয়ে নহয় কাইলৈ কাইলৈ হ'ব এই পৰিস্থিতি কিন্তু এটা ভাল খবৰ আছে ভাল খবৰটো হৈছে এইটোৱেই যে আজি দিনৰ এঘাৰ বজাত ৰাজ্যৰ পৰিবহণ বিভাগৰ সৈতে মটৰ শ্ৰমিক ইউনিয়নে এখন বৈঠকত মিলিত হ'ব আৰু এই বৈঠকখনত পিছতে তেওঁলোকে হয়তো কিবা নিৰ্ণায়ক সিদ্ধান্ত ল'ব পাৰে কাৰণ যোৱাকালিও এখন বৃহস্পতিবাৰ নিশা এখন বৈঠক সন্ধিয়াৰ ভাগত এখন বৈঠক অনুষ্ঠিত হৈছিল পৰিবহণ বিভাগ ৰাজ্যৰ পৰিবহণ বিভাগ আৰু মটৰ শ্ৰমিক ইউনিয়নৰ সৈতে কিন্তু তাত কোনো ধৰণৰ সমাধান সূত্ৰ নোলাল যাৰ বাবে আজি পুৱা পাঁচ বজাৰ পৰা যাত্ৰীবাহী বাছৰ চলাচল প্ৰায় বন্ধ বুলি ক'লে বন্ধ বুলি ক'ব লাগিব এখনো যাত্ৰীবাহী বাছ আপুনি ৰাজপথত দেখা নাপায় একেদৰে বন্ধ হৈ পৰিছে অ'লা উবেৰৰ যি সেৱা আছিলে সেইখিনিও বন্ধ হৈ পৰিছে যাৰ বাবে এতিয়া বিপদত পৰিছে দূৰণিবটীয়া যাত্ৰীৰ লগতে যিসকল লোকে ন নগাঁৱত চাকৰি কৰে গুৱাহাটীৰ পৰা অহা যোৱা কৰে যিসকল লোকে নলবাৰীত চাকৰি কৰে গুৱাহাটীৰ পৰা অহা যোৱা কৰে একেদৰে যিসকল নগাঁৱৰ পৰা গুৱাহাটীলৈ আহে বা মৰিগাঁৱলৈ যায় মধ্য অসমলৈ যায় নামনি অসমলৈ যায় সেই লোকসকলৰ কিন্তু যথেষ্ট সমস্যা হৈছে অৱশ্যে ভাল খবৰ যে যিসকলৰ ৰে'ল যোগাযোগ ৰে'লেৰে যাতায়াত কৰিব পৰা সুবিধা আছে তেনে ক্ষেত্ৰত কিন্তু সেইসকল লোকে ৰে'লৰ ৰে'ল সেৱা বাছি ল'ব পাৰে বিকল্প সেৱা হিচাপে কিন্তু বাছেৰে যোগাযোগ যাতায়াত কৰা লোকসকলৰ কাৰণে কিন্তু দুটা দিনৰ বাবে যথেষ্ট সমস্যাৰ সৃষ্টি হ'ব ইতিমধ্যেই পুৱা পাঁচ বজাৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে ৰাজ্যত পৰিবহণ সেৱা স্তব্ধ হৈ পৰিছে এক প্ৰকাৰ কোনো ক'লৈ যাব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু কেন্দ্ৰীয় চৰকাৰৰ এই হিট এণ্ড ৰাণ যিখন নতুন নীতি আনিছে পৰিবহণ আইন আনিছে এই আইনখনৰ বিৰোধিতা কৰিয়েই সমগ্ৰ দেশতে আচলতে আজি কৰ্মবিৰতি পালন কৰা হৈছে আৰু অসমত সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক আজি দিনৰ এঘাৰ বজাত যিহেতু এখন পৰিবহণ বিভাগৰ সৈতে এখন বৈঠক আছে শ্ৰমিক মটৰ শ্ৰমিক ইউনিয়নৰ সেই বৈঠকখনত কি কি সিদ্ধান্ত হয়তো কাইলৈ বাছ চলাচল কৰিব পাৰে নেকি এই সম্পৰ্কটো আমি আপোনালোকক বিতংভাৱে জনাবলৈ চেষ্টা কৰিম তাৰ বাবে আপোনালোক আপডেটেড হৈ থাকক নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ সৈতে আমি আপোনালোকক প্ৰথমেই খবৰ দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক জনাবলৈ চেষ্টা কৰিম শুদ্ধ খবৰ আচলতে কি হ'ব অনাগত দিনটোত আমি সেই সম্পৰ্কে বিশদভাৱে আমি আপোনালোকক জনাম ধন্যবাদ